নমস্কাৰ প্ৰিয় দৰ্শক প্ৰথম খবৰ 24x7 চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছো লগতে স্বাগতম জনাইছো প্ৰথম খবৰৰ বিশেষ অনুষ্ঠান স্বাস্থ্য নিদানলৈ প্ৰিয় দৰ্শক স্বাস্থ্যই পৰম ধন নহয় জানো স্বাস্থ্যটো যদি ভালে থাকে তেনেহলে বহু কথাই সহজ হৈ পৰে কিন্তু বৰ্তমান সময়ত আমাৰ ফুড হেবিটছ লগতে আমাৰ নিয়মানুৱৰ্তিতাৰ অভাৱৰ বাবে আমি বিভিন্ন ধৰণৰ স্বাস্থ্যজনিত সমস্যাত আক্ৰান্ত হওঁ কিন্তু আমাৰ স্বাস্থ্যটো কেনে ধৰণে সুস্থ কৰি ৰাখিব পাৰো বা আমি কেনে ধৰণে এটা সুন্দৰ লাইফষ্টাইল মেইনটেইন কৰিব পাৰো সেই সন্দৰ্ভত কিছু কথা পাতিম স্বাস্থ্য নিদানৰ এই বিশেষ অনুষ্ঠানত আজি আমাৰ সৈতে এগৰাকী বিশেষ চিকিৎসক উপস্থিত আছে আমি আপোনালোকৰ লগত পুনতে পৰিচয় কৰাই দিব ওলাইছো আমাৰ সৈতে উপস্থিত আছে মাৰুৰী হাস্পতালৰ বৃক্ক ৰোগ বিশেষজ্ঞ ডাক্তৰ সুয়েতি কাকতি মেম আপোনাক অনুষ্ঠানৰ মাজলৈ স্বাগতম জনাইছো আৰু যেহেতু আপোনালোকক জনাইছে যেহেতু বৃক্ক ৰোগ বিশেষজ্ঞ গতিকে আজি আমি বৃক্ক ৰোগৰ বিভিন্ন সমস্যাৰ ওপৰত কথা পাতিম পলম নকৰো প্ৰথমতে মই জানিব বিচাৰিম যে বৃক্ক ৰোগৰ কাৰণনো কি লক্ষণ কি কিন্তু তাৰ পূৰ্বে মই এটা কথা জানিব বিচাৰিছো বৃক্ক ৰোগৰ যেতিয়া সমস্যাত আক্ৰান্ত হয় বহু সংখ্যক ৰোগীৰ ক্ষেত্ৰত দেখা যায় যে 90% বৃক্ক বিকল হৈ নোযোৱালৈকে কোনো ধৰণৰ লক্ষণ পোহৰলৈ নাহে কাৰণটো কিয় এক প্ৰকাৰ সাইলেন্ট ডিজিজ বুলিও কোৱা হয় বৃক্ক ৰোগক কি অকনমান আপোনাৰ পৰা জানিব বিচাৰো বৃক্ক বা কিডনি ডিজিজ বুলি যদি কওঁ তাৰ লক্ষণসমূহ early ষ্টেজত বিৰাট সাটল বা সূক্ষ্ম হ'ব পাৰে যেনেকুৱা পেশেন্টৰ ভাগৰ লগা বা খাবলৈ মন নোযোৱা অলপ বমি বমি ভাৱ হোৱা এইবিলাক অসুবিধা যে বৃক্ক জড়িত হ'ব পাৰে হেতু হয়তো পেশেন্টে গম নাপাব পাৰে সো early ষ্টেজত ডায়াগনসিসটো ডিলে হৈ যায় যেতিয়া বেমাৰটো গ্ৰেজুৱেলি প্ৰগ্ৰেছ হয় বা কিছু সংখ্যক ৰোগীৰ ক্ষেত্ৰতহে স্পেসিফিক কিডনি ডিজিজ সিম্পটমছবোৰ থাকে যেনেকৈ ভৰিখন ফুলা মুখমণ্ডল ফুলা পেছাবৰ পৰিমাণটো কমি যোৱা বা বাৰে বাৰে ঘনাই পেছাব লাগা ৰাতিৰ ভাগত বেছিকৈ পেছাব লাগা বা পেছাবৰ জ্বলাপুৰা হোৱা ফেন উঠা এনেকুৱা লক্ষণসমূহ ইউজুৱেলি মানে ডিজিজটো যেতিয়া প্ৰগ্ৰেছ কৰে সেই ৰোগীসকলত দেখা যায় বা নট অল কেसेस will present like this in the early stages হেতু কাৰণে হয়তো বহুতখিনি পেশেন্টে তেওঁলোকৰ বেমাৰটো অলপ লেট ষ্টেজত গম পায় আৰু সেকেন্ড আপুনি যোনটো সুধিলে যে কি কাৰণ বা ৰিস্ক ফেক্টৰস কিডনি ডিজিজৰ যদি কওঁ সবতকে কমন ৰিজনটো হৈছে বা ৰিস্ক ফেক্টৰটো হৈছে ডায়াবেটিস এণ্ড হাই ব্লাড প্ৰেছাৰ ইস্যুজ হাইপাৰটেনশন উচ্চ ৰক্তচাপ আৰু মধুমেহ এই দুটা এতিয়া উইথ টাইম মানে তাৰ প্ৰিভিলেন্সটো বাঢ়িছে হেতু কাৰণে কিডনি ৰোগীসকলৰ সংখ্যাও বাঢ়িছে মেজৰিটি অফ দ্য মানে কিডনি ডিজিজ স্পেশালি যদি সিকেডি পেশেন্টৰ কথা কওঁ হেখিনি মাজত ম্যাক্সিমাম পেশেন্টৰ কাৰণটো হয়তো ডায়াবেটিসে হয় বা হাই ব্লাড প্ৰেছাৰ ইস্যুজ হয় এনাদাৰ ৰিস্ক ফেক্টৰ হ'ব পাৰে পেশেন্টৰ ফ্যামিলি হিষ্ট্ৰি আছে কিডনি ডিজিজৰ কিছুমান ইনহেৰিটেড কিডনি ডিজিজ হ'ব পাৰে যেনেকৈ পলিচিষ্টিক কিডনি ডিজিজ বুলি আছে কিছুমান কিডনি ফিল্টাৰটোত এফেক্ট হোৱা বেমাৰবোৰ হ'ব পাৰে নেফ্ৰটিক সিনড্ৰোম গ্লোমেৰুলোনেফ্ৰাইটিছ আৰু এটা কমন মানুহৰ মাজত কিছুমান হেবিটছ লাইফষ্টাইল ৰিলেটেড যাৰ কাৰণেও কিডনি ডিজিজ হোৱাৰ সম্ভাৱনা বাঢ়ে যেনেকৈ হাই সল্ট ইনটেক ইন ডায়েট বা টু মাচ ইউজ অফ পেইন কিলাৰ্ছ বা নেফ্ৰটক্সিক মেডিচিনছ কিছুমান এণ্টিবায়টিক্স বা পেইন কিলাৰ্ছ তাৰ পৰা কিডনিত ক্ষতি হ'ব পাৰে আচ্ছা হয় এইটো কথা কওঁতে মই এটা কথা আপোনাৰ পৰা জানিব বিচাৰিছো হয় আমি দেখা পোৱা যায় যে আমাৰ শৰীৰত কেতিয়াবা কিবা কিবি বিষ হলে আমি ডাইৰেক্টলি গৈ ডক্টৰৰ পৰামৰ্শ অবিহনে ফাৰ্মাসীৰ পৰা এটা বিষৰ টেবলেট আনি খাই দিও তেনে ধৰণে বিষৰ টেবলেট এটা গ্ৰহণ কৰাৰ পৰিণতিত কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে ইভেন এটা সিঙ্গল ডোজ অফ পেইন কিলাৰেও আপোনাৰ কিডনিত ইনজুৰি কৰিব পাৰে কেতিয়াবা পেশেন্টে একিউট কিডনি ইনজুৰি ধৰণৰ প্ৰেজেন্টেচন লৈ আহিব পাৰে আৰু কিছুমান ৰোগীয়ে হয়তো বাৰে বাৰে তেওঁলোকে পেইন কিলাৰ্ছ বছৰ মাহ ধৰি ইউজ কৰি থাকে তাৰ ফলত আগলৈ যায় কিডনিটো শুকাই যায় আৰু ক্ৰনিক কিডনি ডিজিজত তেওঁলোক ভুগে সো হেনেকুৱা হ'ব পাৰে আৰু এটা কথা পেছাব ঘনে ঘনে হৈ থাকিলে আমি ভাবি লওঁ যে তেখেতৰ ডায়াবেটিছ সমস্যা বা মধুমেহ ৰোগত তেওঁ আক্ৰান্ত হৈছে নেকি কিন্তু এইটো কথা আমি ভাবি নলওঁ যে ই হয়তো বৃক্ক ৰোগৰ কিবা লক্ষণ হ'ব পাৰে তেনে ক্ষেত্ৰত ৰোগীৰ বাবে বা তেনেকুৱা ঘনে ঘনে পেছাব হৈ থকা এজন ব্যক্তিৰ বাবে আপোনাৰ কি পৰামৰ্শ হ'ব হয় যদি আপোনাৰ নৰ্মেল যোনটো ইউৰিন ফ্ৰিকুৱেন্সি বা ভলিউম এমাউন্ট যিখিনি আপুনি ইউৰিন পাছ কৰে তাত কিবা এটা সলনি হৈছে সদায় নিজৰ কিডনি ফাংচনছ ইভালুৱেট কৰিব তেতিয়া আপোনাৰ এটলিষ্ট ৰুটিন টেষ্ট যদি কৰে ৰুটিন এক্সামিনেশ্যন অফ দ্য ইউৰিন যেনেকৈ কৰা হয় হেতু কমনলি এভৰি চেণ্টাৰ্ছ গাঁৱে ভূঞেও এভেইলেবল আছে বা ক্ৰিয়েটিনিনটো যদি কৰে বা তেওঁলোকে নিজৰ কিডনিৰ সাইজেছ বা এক্সক্ৰিটৰি সিস্টেমটো কেনেকুৱা আছে আল্ট্ৰাসাউণ্ডত চাই এটা ফাৰ্ষ্ট সাইন অফ দ্য ডিজিজ হয়তো ডায়াগনসিস সোনকালে হ'ব আৰু সেকেন্ড ডেফিনেটলি ডায়াবেটিছৰ ক্ষেত্ৰতো হাই ফ্ৰিকুৱেন্সি অফ ইউৰিন হ'ব পাৰে পলিউৰিয়া যাক কোৱা হয়
তেতিয়াও পেশেন্টৰ সুগাৰ হয়তো বাঢ়িব পাৰে তো হেতু কাৰণেও তেওঁ যাতে স্ক্ৰিন কৰে হেতুৰ ওপৰত গুৰুত্ব দিব লাগে আমি আৰম্ভণিতে এটা কথা উল্লেখ কৰিছিলো যে 90% কিডনি বিকল হৈ যোৱাৰ পিছতে বহু সংখ্যক লোকৰ পোহৰলৈ আহে যে তেওঁৰ কিডনিত কিবা এটা সমস্যা হৈছে আৰ্লি ষ্টেজত আমি কেনে ধৰণে ধৰা পেলাব পাৰো হয় এটা ফাৰ্স্ট হল যোনটো ৰিস্ক ফেক্টৰছৰ কথা ক'লো যদি আপোনাৰ ডায়াবেটিছ আছে বা উচ্চ ৰক্তচাপ আছে বা আপুনি এনেকৈ ফ্ৰিকুৱেণ্টলি পেইন কিলাৰ্ছ ইউজ কৰে বা আপোনাৰ ফেমিলি হিষ্ট্ৰী আছে কিডনি ডিজিজৰ তেতিয়াহ'লে আপুনি নিয়মীয়াভাৱে নিজৰ কিডনি ফাংচনছখিনি জানাৰ কাৰণে বেচিক টেষ্টবোৰ যাতে কৰে হেতুৰ ওপৰত গুৰুত্ব দিব লাগে সো তিনটা বেচিক টেষ্ট যদি আমি কওঁ সেৰাম ক্ৰিয়েটিনিন এটা ব্লাড টেষ্ট সিম্পলি এভেইলেবল এভৰিৱেৰ সেকেন্ড ইউৰিন ৰুটিন এক্সামিনেশ্যন আৰু থাৰ্ডলি আল্ট্ৰাসাউণ্ড অফ দ্য কিডনিজ সো এইখিনিৰ পৰা আৰ্লি আমি গম পাম লক্ষণ নাথাকিলেও হয়তো আমি আৰ্লি গম পালে ট্ৰিটমেণ্টটো সোনকালে ষ্টাৰ্ট কৰিব পাৰিম মানে যিমান সোনকালে তেওঁক ধৰা পেলাব পৰা যায় সমস্যাটো ঠিক সিমান সোনকালে তেওঁৰ সমস্যাটো সমাধানো কৰিব পাৰে নহয় জানো কিমান পৰিমাণৰ ক্ৰিয়েটিনিন বৃদ্ধি হ'লে বা কিমান পৰিমাণ হ'লে কিডনিটো বিকল হোৱাৰ সম্ভাৱনা থাকে ক্ৰিয়েটিনিন এটা সাবজেক্টিভ মাৰ্কাৰ এণ্ড ইনডাইৰেক্ট মাৰ্কাৰ অফ কিডনি ডিজিজ সো তাত কোনো কাট অফ লেভেল আমি সেট কৰি দিব নোৱাৰো যে এইটোৱে হয় ইয়াৰ ওপৰত হ'লেহে কিডনি ডিজিজ বা এই ক্ৰিয়েটিনিনটো লেভেলৰ হিচাপত আমি গ্ৰেডিং কৰিম ক্ৰিয়েটিনিনে আমাক এটা কিডনি ফাংচনছৰ বেচিক এটা আইডিয়া দিয়ে সো আদাৰ ফেক্টৰ্ছ হেজ টু বি টেকেন ইনটু কনচিডাৰেশ্যন যেনেকৈ পেশেণ্টৰ ৱেইট কেনেকুৱা এজ কেনেকুৱা হাইট কেনেকুৱা মাছল বিল্ড কেনেকুৱা যোনদিনা টেষ্ট কৰিছে সেইদিনা তেওঁৰ এক্টিভিটি কেনেকুৱা আছিলে এক্সাৰশ্যন আছিলে নেকি ফিভাৰ আছিলে নেকি সো গোটেইবোৰ ফেক্টৰ্ছ টেকেন ইনটু একাউণ্ট তেতিয়া আমি ক্ৰিয়েটিনিন লেভেলটো ইণ্টাৰপ্ৰিট কৰোঁ অ'কে এটা কথা আমি লক্ষ্য কৰিছোঁ যে পূৰ্বতে আমাৰ এটা ধাৰণা আছিল যে বয়সস্থ লোকসকলৰ ক্ষেত্ৰতহে বৃক্ক ৰোগৰ সমস্যাটো দেখা পোৱা যায় কিন্তু বৰ্তমান সময়ত 35 বছৰ পাৰ হোৱাৰ পিছতো বহু সংখ্যক যুৱক যুৱতীৰ ক্ষেত্ৰত দেখা পোৱা গৈছে কিডনি ৰোগৰ সমস্যাটো কিহৰ কাৰণে নট অনলি 35 ইয়াৰ্ছৰ এবাভ বুলি কথা নাই বাচ্চাৰ ক্ষেত্ৰতো কিডনি ডিজিজ হ'ব দেখা পাৰে পোৱা গৈছে বৰ্তমান এতিয়া এটাটো হৈছে যোনটো এজ আৰ্লি প্ৰেজেণ্টেশ্যন অফ চিকেডি এটা ৰিজন হৈছে যে আৰ্লি প্ৰেজেণ্টেশ্যন অফ ডায়েবেটিছ এণ্ড হাই ব্লাড প্ৰেছাৰ ইছ্যুজ কম বয়সতে যেতিয়া ডায়েবেটিছ হ'ব বা হাই ব্লাড প্ৰেছাৰ ইছ্যুজ হ'ব যদি কণ্ট্ৰল বেয়া থাকে তো আৰ্লি কিডনি ইনভলভমেণ্টটো হ'ব চ' ডেট ইজ ওৱান অফ দ্য ফেক্টৰ তাৰ বাহিৰেও বাকী সৰু বাচ্চাৰ ক্ষেত্ৰতে হওক বা য়াং এডাল্টছৰ ক্ষেত্ৰতো কিছুমান কিডনি বেমাৰ হ'ব পাৰে অ'কে ডায়ালিচিছৰ কথা অকণমান মই জানিব বিচাৰিছোঁ এবাৰ ডায়ালিচিছ কৰাৰ পিছত কিমান দিনৰ মূৰে মূৰে পুনৰ আকৌ ডায়ালিচিছ কৰি থাকিব হয় ফাৰ্ষ্ট কথা এইটো এটা মিথ যে ডায়ালাইচিছ এবাৰ কৰিলে লাইফ টাইম কৰিব লাগিব তেনেকুৱা কোনো কথা নাথাকে ইট ডিপেণ্ডছ আমি কিয় কৰি আছোঁ যদি এজন পেচেণ্টৰ দুটা কিডনি সম্পূৰ্ণ সুস্থ আছিলে ছাডেনলি বিকজ অফ ছাপ'জ ইনফেকশ্যন হ'ল কিবা এটা টক্সিক মেডিকেশ্যন তেওঁ ল'লে তাৰ ফলত তেওঁৰ কিডনিত একিউট কিডনি ইঞ্জুৰি হৈছে মানে টেম্পৰেৰীলি কিডনিকেইটা ফেইল হৈছে তেনেকুৱা সময়ত যদি ডায়ালাইচিছৰ ছাপৰ্ট লাগে ইট ইজ অলৱেজ টেম্পৰেৰী ৰিকভাৰ হোৱাৰ চান্সেছ বহুত হাই তেতিয়া হয়তো আকৌ পেচেণ্টজন অফ ডায়ালাইচিছ কমপ্লিটলি হৈ যাব কিন্তু যদি এজন পেচেণ্টক ডায়ালাইচিছ ল'বলৈ বা এডভাইচ কৰা হৈছে বিকজ পেচেণ্ট ইজ অন চিকেডি ষ্টেজ 5 বা এণ্ড ষ্টেজ কিডনি ফেইলাৰ পেচেণ্ট যাৰ কিডনিকেইটা ক্ৰমান্বয়ে দুয়োটা কিডনি লাহে লাহে ডেমেজ হৈ তেওঁলোকে একদম লাষ্ট ষ্টেজলৈকে আহি পাইছে সেই ৰোগীসকলৰ ক্ষেত্ৰত নিয়মীয়াভাৱে ডায়ালাইচিছ লাগে 2 to 3 times a week আৰু হেতু তেওঁলোকক লাইফ টাইম কন্টিনিউ কৰিবলৈ এডভাইস কৰা হয় আৰু তাৰ যদি অল্টাৰনেটিভ আমি কিবা কো ডায়ালাইসিছৰ তেতিয়াহলে দ্যাট ইজ অনলি কিডনি ট্ৰান্সপ্লান্ট আৰু এটা কথা লক্ষ্য কৰিছো যে অসমত ক্ৰিয়েটিনিন অলপ বৃদ্ধি পোৱাৰ লগে লগে চিকিৎসকে ডায়ালিসিছ কৰিবৰ কাৰণে পৰামৰ্শ দিয়ে কিন্তু অসমৰ বাদে বাহিৰত যদি হয় তেনেহলে ইমিডিয়েটলি কিন্তু তেওঁলোকক ডায়ালিসিছৰ পৰামৰ্শ দিয়া দেখা নাযায় মেডিচিনৰ ওপৰত নিৰ্ভৰ কৰি চিকিৎসা কৰা দেখা পোৱা যায় অসমত কিয় এই ইমানখিনি ফেচিলিটি নাই নেকি একেবাৰে নহয় কিডনিৰ ডায়ালাইসিছৰ ডিসিশনটো ক্ৰিয়েটিনিন বাঢ়াৰ ওপৰত কেতিয়াও নহয় এটা 3 ক্ৰিয়েটিনিন পেশেন্টকো আৰ্লি ডায়ালাইসিছ লাগিব পাৰে যদি তাৰ কিবা ইন্ডিকেশন আছে সাপোজ পেশেন্টৰ ইউৰেমিক এনকেফেলোপ্যাথি কনফিউজন হৈছে সিজাৰ্স হৈছে ইউৰেমিয়া হোৱা কাৰণে বা পেশেন্টৰ ইউৰেমিক পেৰিকাৰ্ডাইটিছ হৈছে হাৰ্টৰ চাৰিওফালে ইনফ্লেমেশন পানী জমা হৈছে বিকজ অফ দ্য কিডনি ইস্যু টক্সিনছবোৰ বাঢ়াৰ ফলত বা আপোনাৰ ৰিপৰ্টছৰ মতে কিছুমান আমি যেনেকৈ হাই পটাছিয়াম লেভেল হাই এচিড লেভেলছ ইন দ্য বডি হৈছে তেতিয়া ক্ৰিয়েটিনিন ইজ নট এ মাৰ্কাৰ টু ডিসাইড কি এতিয়া আমি ডায়ালাইসিছ কৰিম নে নাই ওকে দোজ আৰ এবসলিউট ইন্ডিকেশন তেতিয়া আমি ডায়ালাইসিছ কৰিবই লাগিব ইৰৰেস্পেক্টিভ অফ whether the patient has a creatinine of 3 or 7 or 10 okay so decision is not taken on the basis of that aru I disagree on this fact on your statement that homot early dialysis hoy henekwa nohoy from a nephrologist perspective we have a certain guidelines so based on the guideline he cut offs khini ba jibilak indications dia ase
থ্ৰুআউট দ্য ৱৰ্ল্ড একেই ফ'ল' হয় ওকে খুব সুন্দৰ তেনেকুৱা হ'লেতো ভালেই হয় আৰু এটা কথা মই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিছোঁ কিডনীত পাথৰৰ সমস্যাটো কিহৰ কাৰণে হয় অকণমান কৈ দিলে তাৰে ভিতৰত চবতকৈ যদি কমন পেচেণ্টৰ পাৰ্চপেক্টিভৰ পৰা কওঁ তেতিয়াহ'লে কমন হৈছে তেওঁলোকৰ লাইফষ্টাইল হেবিটছ ফ্ৰিকুৱেণ্ট ৱাটাৰ ইনটেক যেনেকৈ হ'ব লাগে বা এডুকেট এমাউণ্ট অফ ৱাটাৰ ইনটেক সেইটো বহুতে মেইনটেইন নকৰে বিকজ অফ দেয়াৰ অকুপেশ্যনেল লিমিটেশ্যনছ অৰ চ' বা পেচেণ্ট যিসকল ফাৰ্মাৰ্ছ আছে তেওঁলোকে গৰমত ঘণ্টা ধৰি ঘণ্টা কাম কৰে কিন্তু তেওঁলোকে সেইখিনি এমাউণ্ট অফ হাইড্ৰেশ্যন মেইনটেইন নকৰে চ' ডেট কেন বি ওৱান ফেক্টৰ এনাডাৰ তেওঁলোকৰ ডায়েটেৰী ৰেষ্ট্ৰিকশ্যনছ কি আছে সেইখিনিৰ ওপৰতো যদি গুৰুত্ব নিদিয়ে ভেৰি হাই এমাউণ্ট অফ ৰেড মিট ইন ইয়ৰ ডায়েট বা টু মাছ অফ চল্ট ইনটেক ইন ইয়ৰ ডায়েট হাই এমাউণ্ট অফ ফুডছ উইচ হেভ হাই পিউৰিন লেভেলছ মানে যোনে ইউৰিক এচিডটো বঢ়াব পাৰে ৰেড মিটে হৈ গ'ল বা আপোনাৰ কিছুমান হাই ইউৰিক এচিড বঢ়াব পৰা মেডিচিন ফুড কণ্টেণ্টছবিলাক হৈ গ'ল বা আপোনাৰ অক্সেলেট বাঢ়িব পৰা যদি কিছুমান ফুডছ আছে সেইটো যদি টু মাছ ইনটেক থাকে তেতিয়াহ'লেও কিডনী ষ্ট'নছ হোৱাৰ ৰিস্কটো থাকে চ' বেছড অন পেচেণ্টৰ যেতিয়া এবাৰ ষ্ট'ন হয় আমি ইভালুৱেট কৰিব লাগে কি কাৰণত হৈছে আৰু লাইফষ্টাইল এডভাইচৰ কথা যদি কওঁ 3টা বস্তু চবেই ফ'ল' কৰিব লাগে ৱাটাৰ ইনটেক যাতে এডিকুৱেট হয় হাইড্ৰেশ্যন সদায় মেইনটেইন কৰে ল'ৱাৰ চল্ট ইনটেকত ৰাখিব লাগে আৰু ৰেড মিট যিমান পাৰে কুইট ডাউন কৰিব লাগে হয় ইউৰিন ইনফেকশ্যনৰ ওপৰত আমি অকণমান কথা পাতিবলৈ চেষ্টা কৰোঁ আপোনাৰ সৈতে পুৰুষতকৈও মহিলাৰ ক্ষেত্ৰত ইউৰিন ইনফেকশ্যনৰ সংখ্যাটো মাত্ৰাধিক কিহৰ কাৰণে হয় এনাটমিকেলি ফিমেলৰ যোনটো আমি ইউৰিনাৰী এক্সক্ৰিটৰী চিষ্টেমটো চাওঁ তো ইউৰেথ্ৰাটো শ্বৰ্টাৰ হয় মেইলতকৈ মেইলৰ যোনটো পিনাইল লেন্থ বেছড অন ডেট ইউৰেথ্ৰাৰ লেন্থটোও বাঢ়ি যায় সেইটো এটা কমন কাৰণ যাৰ কাৰণে ইউৰিনাৰী ট্ৰেক্ট ইনফেকশ্যনছবোৰ কমন পেৰিনিয়েল যোনটো এৰিয়া হয় সেইখিনি যদি হাইজিনটো মেইনটেইন নকৰে বা টয়লেট য'ত কৰিছে সেই এৰিয়াটো হাইজিন নাই টয়লেট ছিটখন লেতেৰা হৈ আছে বা তাত কণ্টামিনেশ্যন আছে এই ফেক্টৰ্ছবিলাক থাকিলে এইবিলাকৰ পৰা ভেৰি শ্বৰ্টাৰ ইউৰেথ্ৰা হয় কাৰণে ফটকৈ মানে অৰ্গেনিজমটো মাইগ্ৰেট কৰি পেলাই ইনফেকশ্যন কৰিব পাৰে ইউৰিন ইনফেকশ্যন হ'লে পৰৱৰ্তী সময়ত কেনেকুৱা ধৰণৰ মেজৰ সমস্যা হ'ব পাৰে হয় ফাৰ্ষ্টটো আমি লক্ষণবোৰ জানিব লাগে লক্ষণ হৈছে পেচেণ্টৰ পেচাবত জ্বলা পোৰা হ'ব পাৰে বা পেচাবটো বাৰে বাৰে ঘনাই লাগি থাকিব পাৰে ফিভাৰ মানে জ্বৰ আহিব পাৰে কঁপি জ্বৰ উঠিব পাৰে ৰাইগাৰ চিলছ এইখিনি থাকিব পাৰে আৰু যদি ইনফেকশ্যনটো ৰাইট টাইমত ট্ৰিট কৰা নাযায় আৰু এইটো বেমাৰ বাঢ়ি পেলাই গোটেই শৰীৰত ইনফেকশ্যনটো বিয়পিব পাৰে চেপচিছ যাক কওঁ সেনেকুৱালৈকে যাব পাৰে আৰু তাৰপিছত কিডনী ইঞ্জুৰি বা কিডনী ফেইলাৰলৈকেও প্ৰগ্ৰেছ কৰিব পাৰে আৰু ৰিকাৰেণ্ট হৈ থাকিলেও আগলৈ যাই পেলাই কিডনী ইঞ্জুৰিটো পাৰ্মানেণ্টলি কিছুমান ডেমেজেছ আমি হয়তো দেখা পাব পাৰোঁ হয় হয় আহিছোঁ বৃক্কৰ সংৰোপণৰ কিছু কথা আপোনাৰ পৰা জানিবৰ বাবে বৰ্তমান সময়ত বৃক্ক সংৰোপণ বহু ক্ষেত্ৰতে কৰিবলগীয়া হয় কেনে পৰ্যায় পালে এগৰাকী ৰোগীৰ বৃক্ক সংৰোপণৰ কাৰণে আপোনালোকে পৰামৰ্শ দিয়ে হয় যেতিয়া পেচেণ্টজনৰ এণ্ড ষ্টেজ ৰিনেল ডিজিজ হৈছে মানে পেচেণ্টৰ যোনখিনি চিকেডি ৰোগী হয় তেওঁলোকে ষ্টেজ 5ত লেণ্ড আপ হৈছে য'ৰ পৰা আৰু কিডনী কমপ্লিট ৰিকভাৰী কেতিয়াও নহয় তেওঁলোকৰ দুয়োটা কিডনী মোৰ দেন 90% ডেমেজ হৈ গৈছে তো এনেকুৱা ৰোগীসকলৰ ক্ষেত্ৰত ৰিনেল ৰিপ্লেচমেণ্ট থেৰাপি বুলি যদি কওঁ তেতিয়াহ'লে আমাৰ তাত দুটাই অপশ্যন থাকে ইডাৰ আমি ডায়ালাইচিছ কৰিব পাৰোঁ হোম ডায়ালাইচিছ অৰ মেচিন মানে হিম'ডায়ালাইচিছ অৰ কিডনী ট্ৰান্সপ্লাণ্ট অ'কে যদিহে কিডনীৰ ট্ৰান্সপ্লাণ্ট কৰিবলগীয়া হয় অসমত কেনেধৰণৰ সুবিধা আছে খৰচ কেনেকুৱা আহিব পাৰে হয় ইট ডিপেণ্ডছ যদি আপুনি অসমৰ কথা কয় মেক্সিমাম নেফ্ৰলজি ৰিলেটেড চেণ্টাৰ্ছে এতিয়া কৰি আছে প্ৰাইভেট এজ ৱেল এজ গভৰ্ণমেণ্ট গুৱাহাটী মেডিকেল কলেজেও এতিয়া 2টা কেডাভাৰিক ডোনাৰ প্লাছ লাইভ ডোনাৰৰ পৰা লিভিং ডোনাৰৰ পৰা ট্ৰান্সপ্লাণ্ট কৰি আছে কষ্ট ইজ এগেইন ছাবজেক্টিভ বিকজ গভৰ্ণমেণ্ট ছেটআপত ডেফিনেটলি কম হ'ব খৰচটো ইনভেষ্টিগেশ্যন হস্পিটেল চাৰ্জেছ এণ্ড এভৰিথিং মেডিকেশ্যন কষ্ট বহুতখিনি মেডিচিনছ হয়তো গভৰ্ণমেণ্ট ছেটআপত ফ্ৰীও আহে প্ৰাইভেটত ডেফিনেটলি কষ্ট উইল বি হায়াৰ মই মাৰোৱাৰী হস্পিটেলৰ বিষয়ে অকণমান জানিব বিচাৰিছোঁ মাৰোৱাৰী হস্পিটেলত বৃক্ক সংৰোপণ বা বৃক্ক ৰিলেটেড যিসমূহ সমস্যা সেই সমস্যাসমূহৰ চিকিৎসা কেনেধৰণে হয় হয় তাতে অল ষ্টেজেছ অফ চিকেডি পেচেণ্টছ বা একিউট কিডনী ইঞ্জুৰি পেচেণ্টছ বা আদাৰ যোনবিলাক কিডনী ডিজিজ মই ক'লোঁ গ্ল'মেৰুলোনেফ্ৰাইটিছ হওক নেফ্ৰ'টিক চিণ্ড্ৰোম হওক পলিচিষ্টিক কিডনী ডিজিজ হওক গোটেইখিনিৰে ট্ৰিটমেণ্ট হয় তাতে আমাৰ ডায়ালাইচিছ চেণ্টাৰ আছে যোনটো বহুত কম খৰচত তাতে ডায়ালাইচিছৰ ফেচিলিটি পেচেণ্টছে পায় আৰু এটা হাই ভলিউম ডায়ালাইচিছ চেণ্টাৰ তাতে ৰেগুলাৰ হিচাপত বহুতখিনি ডায়ালাইচিছ হৈ থাকে পেচেণ্টৰ চ' সেই গোটেইখিনি সুবিধা আছে বাট দেন কিডনী ট্ৰান্সপ্লাণ্ট এতিয়ালৈকে আমি ষ্টাৰ্ট কৰা নাই বাট হাউএভাৰ উই হেভ এ প্লেন টু ডু ইন ফিউচাৰ মাৰোৱাৰী হস্পিটেলটো কাৰো ব্যক্তিগত নহয় এটা ট্ৰাষ্টৰ এগেইনষ্টত চলি থকা এখন হস্পিটেল গতিকে যথেষ্ট সুবিধা তাত পায় এগৰাকী পেচেণ্টে এই ক্ষেত্ৰত বৃক্ক সংৰোপণ বা তেনেকুৱা ধৰণৰ বৃক্কজনিত সমস্যাৰ সন্দৰ্ভত কিবা অফাৰ পায় নেকি হয়
তাতে ডায়ালাইচিছ কষ্টটো যথেষ্ট কম আৰু বহুতখিনি ট্ৰাষ্টৰ পৰা তেওঁলোকে কনচেশ্যন দিয়ে বা পেচেণ্টক ডিছকাউণ্টছ পায় ব্লাড ট্ৰান্সফিউশ্যনৰ ক্ষেত্ৰতো বহুতখিনি ৰেগুলাৰ ডায়ালাইচিছ পেচেণ্টে তাতে কেতিয়াবা যদি তেওঁলোকৰ ইমাৰ্জেঞ্চি মানে ব্লাড ট্ৰান্সফিউশ্যনৰ দৰকাৰ হয় ইভেন উইদাউট লোন বেচিছতো তেওঁলোকক ফ্ৰী অফ কষ্ট ব্লাডো প্ৰভাইড কৰা হয় চ' সেই হিচাপত পেচেণ্টে যথেষ্টখিনি ফিনান্সিয়েলি ৰেহাই পায় হয় প্ৰিয় দৰ্শকসকল আৰু আপোনালোকে গম পালে যিহেতু গুৱাহাটী মহানগৰী মাৰোৱাৰী হস্পিটেলে এটা ট্ৰাষ্টৰ এগেইনষ্টত চলি থকা ট্ৰাষ্টৰ জৰিয়তে চলি আছে মাৰোৱাৰী হস্পিটেল আৰু মাৰোৱাৰী হস্পিটেলে বিভিন্ন স্বাস্থ্যজনিত সমস্যা বিশেষ ৰেহাই মূল্যত তেওঁলোকে চিকিৎসা প্ৰদান কৰি আহিছে যাৰ বাবে মই দৰ্শকসকলকো জনালোঁ আপোনালোকেও যদি গুৱাহাটী মহানগৰীত কেতিয়াবা চিকিৎসা কৰাবলৈ আহে তেনেহ'লে মাৰোৱাৰী হস্পিটেলত গৈ আপোনালোকে স্বাস্থ্যজনিত পৰামৰ্শ গ্ৰহণ কৰিব পাৰিব আৰু প্ৰতিগৰাকী চিকিৎসক খুব ফ্ৰেণ্ডলি হয় মই নিজেও পূৰ্বে অভিজ্ঞতা আছে মাৰোৱাৰী হস্পিটেলৰ গতিকে মই দৰ্শকসকলেও সেইখিনি কথা আগবঢ়ালোঁ বাইদেউ মই আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু আপুনি বৰ্তমান সময়ত বৃক্কজনিত ৰোগৰ লগত চিকিৎসক হিচাপে কৰ্মৰত হৈ আছে মাৰোৱাৰী হস্পিটেলত মাৰোৱাৰী হস্পিটেলত বিশেষকৈ কোনবোৰ বৃক্কজনিত সমস্যা লৈ ৰোগী আহে তেওঁলোকক চিকিৎসা কেনেধৰণে কৰে overall not only there overall আমাৰ ইয়াত highest prevalence kidney disease or কথা যদি কো CKD হয় so CKD patients are মাত্ৰা বা number of CKD patients তাতে যথেষ্ট বেছি আৰু তেওঁলোকৰ depending on তেওঁলোক কেনেকুৱা ষ্টেজত আহিছে early ষ্টেজত হলে আমি মেডিচিনছ এৰে ট্ৰিট কৰো বস্তুবিলাক associated কি আছে ডায়াবেটিস হাই প্ৰেছাৰ হেখিনি ট্ৰিট কৰা হয় আৰু ডেফিনেটলি যদি এণ্ড ষ্টেজ কিডনি ফেইলাৰত আছে আৰু তেওঁলোকে ডায়ালাইচিছৰ যে তেওঁলোকৰ তাত কিডনি ট্ৰান্সপ্লান্টৰ হয়তো সুবিধা নাই বাট অপচন তেওঁলোকে কনসিডাৰ কৰা নাই তেনেকুৱা পেশেন্টৰ ডায়ালাইচিছ লাগিলে নিয়মীয়াভাৱে ডায়ালাইচিছও তাতে কৰিব পাৰে হয় বাইদেউ যিহেতু আমাৰ এই অনুষ্ঠানটো সৰ্বসাধাৰণ মানুহেও চায় পূৰ্বে যিহেতু প্ৰথম খবৰৰ পৰা ডক্টৰ সন কল বুলি এটা অনুষ্ঠান গৈছিল যিটো চিকিৎসকে স্বাস্থ্যজনিত সমস্যাসমূহ তেওঁলোকক পোনপটীয়াকৈ পৰামৰ্শ দিছিল অভাৰ ফোন কল তেওঁলোকৰ সৈতে কথা পাতিছিল আৰু আমাৰ যিটো বৰ্তমানৰ অনুষ্ঠান স্বাস্থ্য নিদান এই অনুষ্ঠানটোত আপুনি মই সুধিছোঁ আপুনি উত্তৰখিনি দিছে মই এটা কথা আপোনাৰ পৰা অকণমান দৰ্শকসকলৰ বাবে জনাব বিচাৰিছোঁ যে যদিহে আমাৰ গাঁৱৰ কোনো দৰ্শকৰ তেনেকুৱা ধৰণৰ সমস্যা হয় বৃক্কজনিত কিবা সমস্যাত ভুগে তেনেহ'লে তেওঁলোকে ইমিডিয়েটলি কি কৰা উচিত আপুনি যদি অকণমান পৰামৰ্শ দি দিয়ে ফাৰ্ষ্ট হৈছে সবখিনি কিডনি পেশেন্টছৰ কাৰণে একেটামান লাইফষ্টাইল ৰিলেটেড এডভাইচ থাকে যোনটো তেওঁলোকে সবেই ফলো কৰিব লাগে আপুনি যিমান সোনকালে পাৰে নিজৰ নেফ্ৰলজিষ্টক কনসাল্ট ডেফিনেটলি কৰিব কিন্তু তাৰ আগত এটা হৈছে সল্ট ইনটেক হাই হ'ব নালাগে সেকেন্ড যেনেকৈ ডায়েটাৰী এডভাইচটো ডেফিনেটলি ইণ্ডিভিজুৱেলাইজড হয় পেশেণ্টক কি ৰিকুৱাৰমেণ্ট আছে সেইটো চাই পেলাই বাট টু মাছ অফ হাই প্ৰটিন ইনটেকো ডায়েটত হ'ব নালাগে পেইন কিলাৰ্ছ বা এনি আননেচেচাৰী ইউজ অফ মেডিচিনছ যিমান পাৰে কুইট ডাউন কৰিব লাগে স্মোকিং বা এডিক্টিভ ছাবষ্টান্সৰ ইউজটো কমপ্লিটলি কুইট ডাউন কৰিব লাগে ৰেগুলাৰ এক্সাৰচাইজ বা এটা হেল্ডি ফিজিকেল এক্টিভিটি যেনেকুৱা হ'ব লাগে যিখিনি অপটিমেল সেইখিনি তেওঁলোকে যাতে নিজৰ মানে ডে টু ডে লাইফত ইমপ্লিমেণ্ট কৰে সেইটোৰ ওপৰত গুৰুত্ব দিব লাগে আৰু নিজৰ বিপি আৰু ছুগাৰ এইকেইটা থাকক বা নাথাকক নিয়মীয়াভাৱে চেক কৰিব লাগে আৰু যদি আপোনাৰ ডায়াবেটিছ বা হাই ব্লাড প্ৰেছাৰ ইছ্যুজ আছে সেইখিনি কণ্ট্ৰলত ৰাখিব লাগে উইথ দ্য হেল্প অফ মেডিচিন দৰ্শকসকল ইতিমধ্যে আপোনালোকে গম পালে যে আমি কেনেধৰণে আমাৰ স্বাস্থ্যটো সুস্থ কৰি ৰাখিব পাৰোঁ খোৱা বোৱাৰ ওপৰত বিশেষভাৱে যত্ন ল'ব লাগিব পানী যিমান পৰিমাণে চিকিৎসকে পৰামৰ্শ দিয়ে যে দৈনিক 3 পৰা 4 লিটাৰ পানী ইটছ এগেইন ইণ্ডিভিজুৱেলাইজড বিকজ পেশেণ্টৰ কিডনি ডিজিজটো কোনটো ষ্টেজত আছে আৰু কি ধৰণৰ কিডনি ইনজুৰি আছে জেনেৰেল পাব্লিকৰ কাৰণে যদি ক'ব বিচাৰোঁ যদি আপোনাৰ কোনো কিডনি হেল্থ মানে কিডনি ডিজিজ নাই তেতিয়াহ'লে আপুনি 2 লিটাৰ্ছ অফ ইউৰিন যাতে হয় সেইখিনিৰ ওপৰত গুৰুত্ব দি পেলাই আপুনি ৱাটাৰ ইনটেকটো ৰাখিব সো এটলিষ্ট ইট শুড বি 300 to 500 ml এক্সট্ৰা দেন দ্য ইউৰিন আউটপুট আৰু যাৰ কিডনি ডিজিজ আছে তেওঁলোকৰ কাৰণেও ইউৰিন আউটপুট যিমান হয় সিমানখিনি ইনটেক ৰাখিব লাগে যদি তেওঁলোকৰ ভৰি হাত ফুলিছে মুখ বণ্ডল ফুলিছে তেতিয়া হয়তো ৰিকুৱাৰমেণ্টটো বেলেগ হ'ব চিকিৎসকে সেইখিনি পৰামৰ্শ দিব বাইদেউ আৰু এটা মই প্ৰশ্ন আপোনাক সুধিব বিচাৰিছোঁ শিশুৰ ক্ষেত্ৰত যদি শিশুৰ কেনেবাকৈ বৃক্ক ৰোগত আক্ৰান্ত হয় কেনেধৰণৰ ট্ৰিটমেণ্ট আছে কেনেধৰণে চিকিৎসা কৰা প্ৰয়োজন সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত চবতকৈ কমন কিডনি ডিজিজ হৈছে নেফ্ৰটিক চিণ্ড্ৰোম য'ত কি মানে কিডনিৰ ফিল্টাৰিং ইউনিট যোনটো গ্ল'মেৰুলাছ তাতে ফিল্টাৰিং কেপাচিটিটো বেয়া হৈ যায় মানে তাৰ ফলত প্ৰটিন লিকেজ ইন দ্য ইউৰিন হয় তেতিয়া পেশেণ্টজন হয়তো ফুলি উঠিব পাৰে মুখ মণ্ডল ফুলিব গোটেই শৰীৰটো ফুলিব ভৰি হাত ফুলিব পেচা ফেন যোৱা এনেকুৱা লক্ষণ কিছুমান দেখা পাব পাৰে বাট দেন নেফ্ৰটিক চিণ্ড্ৰোমৰ ট্ৰিটমেণ্ট আছে ট্ৰিট কৰিলে টাইমলি সেই বস্তুখিনি ঠিকো হৈ যায় আৰু তাৰ বাহিৰে নাদৰ মানে বাচ্চাৰ ক্ষেত্ৰত কমন ডিজিজ হৈছে কনজেনাইটেল যোনখিনি
আমাৰ কিডনিৰ ডিজিজ মানে কিডনি এনমিলিজ কাকুট বুলি যাক কোৱা সেনেকুৱা ধৰণৰ ডিজিজো হ'ব পাৰে চ' ডিপেণ্ডিং অন দ্য কজ ট্ৰিটমেণ্টবোৰ বেলেগ বেলেগ হয় যদি বাচ্ছাৰ ক্ষেত্ৰতো কিবা চিমটমছ দেখে তেওঁলোকে নিজে সদায় নিজৰ ডক্টৰৰ পৰামৰ্শ লৈ পেলাই বাচ্ছাৰ ক্ষেত্ৰত কেৱল ফুলি উঠাটোৱে এটা লক্ষণ নেকি নট নেচেচাৰী সেইটো নেফ্ৰটিক চিণ্ড্ৰমৰ ক্ষেত্ৰত বাচ্ছাৰ যদি নেফ্ৰটিক চিণ্ড্ৰম হয় তেতিয়া সেইটো লক্ষণ লৈ পেলাই আহিব পাৰে তাৰ বাহিৰেও বাকী লক্ষণ যোনখিনি মই আগতে মেনশ্যন কৰিছোঁ বাচ্ছাৰ ক্ষেত্ৰতো সেই লক্ষণসমূহ থাকিব পাৰে সেইখিনি লক্ষণে হয়তো দেখা দিব পাৰে নহয় জানো দৰ্শকসকল ইতিমধ্যে আমি কথা পাতিলোঁ বৃক্ক ৰোগৰ সম্পৰ্কে আৰু আমাৰ লাইফষ্টাইলটো কেনেকুৱা হ'লে আমি এইসমূহ সমস্যাৰ পৰা পৰিত্ৰাণ পাই থাকিব পাৰোঁ বা আমি সুস্থ শৰীৰে জীৱন যাপন কৰিব পাৰোঁ সেই সন্দৰ্ভত খুব সুন্দৰকৈ বাইদেৱে আপোনালোকক পৰামৰ্শ দিলে আমাক পৰামৰ্শ দিলে গতিকে মই ভাবোঁ যে আমাৰ অনুষ্ঠানটোৰ জৰিয়তে আপোনালোকে উপকৃত হ'ব বাইদেউ আমাৰ অনুষ্ঠানলৈ অহাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰৱৰ্তী সময়ত আপোনাৰ সৈতে পুনৰ কথা হ'ম আমি বিভিন্ন সমস্যাৰ ওপৰত প্ৰিয় দৰ্শক আৰু এয়া আছিল আমাৰ আজিৰ স্বাস্থ্য নিদান শিতানত ডক্টৰ সুৱেতি কাকতি আমি বৃক্ক ৰোগ সম্পৰ্কে কথা পাতিলোঁ পৰৱৰ্তী সময়তো অন্য এগৰাকী চিকিৎসকৰ সৈতে আমি পুনৰ আপোনালোকৰ মাজলৈ আহিম তেতিয়ালৈকে চাই থাকিব প্ৰথম খবৰৰ বিশেষ অনুষ্ঠান স্বাস্থ্য নিদান